পুলিচৰ কাৰণে এটা আহ্বান জনাব বিচাৰিছো কমৰাত উঠি অহা সৰু সৰু ডাক্সৰ যি প্ৰচলনৰ বেহা চলিছে এই বেহাখন অতি শীঘ্ৰে আমি উচ্ছেদ কৰিবৰ কাৰণে অনুৰোধ জনাইছো নহলে গন্ধা থকা অসম জাতিৰাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু গোলাঘাট জিলা কমিটি আমি অচিৰে জংগী আন্দোলন কাৰ্যসূচী ঘোষণা কৰিছো প্ৰশাসন আৰু বিজেপি চৰকাৰখনক জনাব বিচাৰিছোঁ যে অত্যাৱশ্যক সামগ্ৰী মূল্য বৃদ্ধি গোটেই অসমখনকে জুৰুলা কৰি পেলাইছে আৰু তেনেস্থলত বৰ্তমান কৃষকসকলৰ যি খৰাংপীত অৱস্থা এটা মানে পৰিৱেশ সৃষ্টি হৈছে সেই সৃষ্টি হোৱা পৰিৱেশত অত্যাৱশ্যক সামগ্ৰী মূল্য বৃদ্ধিয়ে গোটেই সমাজ ব্যৱস্থাটোকে এটা ভগ্নপ্ৰায় অৱস্থালৈ ঠেলি দিছে আৰু বিশেষকৈ কমধা অঞ্চলত অবাধ ড্ৰাগছ প্ৰচলন অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ গোলাঘাট জিলা সমিতিৰ নিৰ্দেশমৰ্মে আজি কমাবন্ধা আঞ্চলিক সমিতিয়ে অত্যাৱশ্যকীয় মূল্য বৃদ্ধি ৰোধ কৰাৰ দাবীত আৰু কমাবন্ধা বৃহত্তৰ কমাবন্ধা অঞ্চলত ড্ৰাগছ প্ৰচলনৰ বন্ধ কৰাৰ দাবীত আজি দুঘণ্টীয়া কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আৰু আমি এই কাৰ্যসূচীৰ জৰিয়তে আমি বিজেপি নেতৃত্বৰ চৰকাৰখনক আমি এটা কথা স্পষ্ট কৰিছোঁ যে অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি যি দ্ৰুতহাৰত বৃদ্ধি পাইছে এই বৃদ্ধিয়ে আমাৰ সৰ্বসাধাৰণ ৰাইজক একেবাৰে জুৰুলা কৰি পেলাইছে আপোনালোকে দেখি যে এতিয়া শেহতীয়াভাৱে আমাৰ গাঁৱৰ ৰাইজে খেতি বাতিও কৰিব পৰা নাই বৰ্তমান সময়ত আমাৰ বৰষুণ নোহোৱাৰ বাবে বহু গাঁৱৰ ৰাইজে কঠীয়াও পাৰিব পৰা নাই তেনেস্থলত যদি সামগ্ৰী যদি দিনক দিনে যদি বৃদ্ধি পায় তেনে অৱস্থাত আমাৰ এই সৰ্বসাধাৰণ ৰাইজে আমি কেনেকৈ খোৱা বোৱা কৰিব পাৰিম গতিকে এই বিষয়টো সমগ্ৰ বিষয়টো কিন্তু বিজেপি নেতৃত্ব চৰকাৰখনে অকণমান চালি জাৰি চোৱাটো আমাৰ প্ৰয়োজন আছে বুলি আমি প্ৰয়োজনবোধ আমি কৰিছোঁ আৰু লগতে কমাবন্ধা পুলিচ প্ৰশাসনক এটা কথা আমি সকীয়াই দিছোঁ যে পুলিচ প্ৰশাসন থকাৰ পাছতো বৃহত্তৰ কমাবন্ধা অঞ্চল 33খন গাঁও মিলি গঠিত হোৱা এটা কমাবন্ধা অঞ্চল এই অঞ্চলসমূহত ড্ৰাগছে যি অবৈধভাৱে ড্ৰাগছৰ যি প্ৰচলন ঘটি আছে তাৰ কাৰণে আমাৰ উঠি অহা যুৱকবৃন্দ মৃত্যুৰ মুখত পৰিবলগীয়া আছে লগতে পিতৃ মাতৃসকলকো তথা অভিভাৱকসকলকো তেখেতলোকে বহু বিপদৰ সন্মুখীন হ'বলৈ বাধ্য কৰাইছে গতিকে আমি এই সামগ্ৰিকভাৱে সমগ্ৰ বিষয় দুটা অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধি ৰোধ কৰা আৰু বৃহত্তৰ কমাবন্ধা অঞ্চলত ড্ৰাগছ প্ৰচলন বন্ধ কৰাৰ দাবীত আমি আজি দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু এই কাৰ্যসূচীৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি দাবী জনাইছোঁ অতি শীঘ্ৰে তেখেতলোকে যাতে মূল্য বৃদ্ধি ৰোধ কৰিব লাগে আৰু কমাবন্ধা পুলিচ প্ৰশাসনৰ এটা কথা আমি অনুৰোধ জনাইছোঁ যে বৃহত্তৰ কমাবন্ধা অঞ্চলত যি অবাধে ড্ৰাগছ প্ৰচলন বেহা চলি আছে এই বেহাসমূহ তেখেতলোকে কিন্তু ৰোধ কৰাত ব্যৰ্থ হৈছে তেখেতলোকে কিন্তু এই ড্ৰাগছৰ বেহা বন্ধ কৰক অন্যথা কিন্তু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ভৱিষ্যতৰ দিনত কিন্তু ৰাইজৰ সহযোগত ইয়াতকৈ আমি কঠোৰ গণতান্ত্ৰিকভাৱে আন্দোলন কৰিবলৈ বাধ্য হ'ম।